সাহস লোকলে আকৌ এটা ধুনীয়া ভিডিওতে আপোনালোকক স্বাগতম জনাইছো। তো মই এতিয়া আছো শিবসাগৰত। মই আজি আপোনালোকক লৈ যাম শিবসাগৰ আমাৰ বিখ্যাত ঐতিহ্যমণ্ডিত শিৱদৌললৈ। আৰু এই শিৱদৌলতে কিবা শিৱদৌলত কিবা কিবি কাম চলি আছে আৰু যোৱাকালি কাম চলি থাকোঁতে কিবা এটা উদ্ধাৰ হৈছে। আহি আহি এতিয়া পালোহি শিৱদৌলৰ প্ৰাংগণ, এতিয়া ভিতৰত আছোঁ। তো এতিয়া আমি ভিতৰলৈ আহি শিৱদৌল উন্নয়ন সমিতিৰ সম্পাদক দাদাৰ লগত কথা পাতিম, ইয়াতনো কি হৈ আছে, কিয়নো লিংগখিনি উঠাই দিয়া হৈছে আৰু নতুনকৈ কিনো কুণ্ড ইয়াত ওলাইছে। তো এই বিষয়ে আমি ভালদৰে তেওঁৰ লগত কথা পাতিম। তো সেইফালে আছে বসন্ত গগৈ। মই টাই আহোম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ কাৰ্যকৰী সভাপতি হোৱাৰ উপৰিও মই দল উন্নয়ন সমিতিৰ সন্মানীয় সম্পাদক। এতিয়া ক'ব দলৰ বিষয়ে, এতিয়া দলত কি হৈ আছে, কিনো নতুনকৈ আমি ইয়াতে কিবা এটা নিউজ শুনিছোঁ। তো মই ভালদৰে নাজানো, দাদা মুখেৰে এতিয়া ভালদৰে। আচ্ছা, এইটো বিশ্ব ঐতিহ্য হিচাপে ঘোষণা কৰাৰ কাৰণে যিবিলাক ইয়াৰ অবষ্টাকুল আহিছিলে, সেই অবষ্টাকুলবিলাক নাইকিয়া কৰিবৰ কাৰণে ৱৰ্ল্ড আমাৰ আগলৈকে চাৰ্ভে অফ ইণ্ডিয়া প্ৰচেষ্টা হাতত লৈছে। আমি তাত সহযোগিতা কৰিছোঁ আৰু আমি তাত এতিয়া খনন প্ৰক্ৰিয়া চলাই আছোঁ। খনন প্ৰক্ৰিয়া চলাই থাকোঁতে লিংগ কিয় তাৰ পৰা আঁতৰাই দিয়া হ'ল এইলা আজিৰ তাৰিখত সকলোৱে গমেই পাইছে। কিন্তু আমি আহি থাকোঁতে এটা কথা দেখিছোঁ, তাত এটা পাতাল ভৈৰৱ কুণ্ড আছিলে, কুণ্ডটো পুতি দিয়া হৈছিলে। আমি নতুনকৈ তাক উদ্ধাৰ কৰিছোঁ আৰু ইয়াত ৰিচাৰ্চৰ প্ৰয়োজন আছে। আমি যদি চায়েন্সৰ ফালৰ পৰা যদি চাওঁ, সেই সময়ত চিভিল ইঞ্জিনিয়াৰটো বহুত উচ্চ খাপত আছিলে। আহোম স্বৰ্গদেউসকলৰ যিটো চিভিল ইঞ্জিনিয়াৰ আছিলে, হয়তো সেই তাৰিখত আজি বিশ্বত বিৰল বুলি ক'ব লাগিব। আপোনালোকে যদি এটা চায় যে দলৰ ষ্ট্ৰাকচাৰটোৰ তলতটো কংক্ৰিটৰ নাছিলে, তাত এটা পাথৰৰ ওপৰত পাথৰ এটা এটা পানীৰ লেভেলত লগত মিলোৱা আছে। গতিকে মই ভাবোঁ যে সেই কালি আমি যিটো কুণ্ড উদ্ধাৰ কৰিলোঁ, সেইটো হয়তো পাতাল ভৈৰৱ কুণ্ড হোৱাৰ লগে লগে তাত পানীৰ এটা এংগুল মিলাবৰ কাৰণে স্বৰ্গদেউসকলে হয়তো ত্ৰিকোণমিতিকেলি বা জ্যামিতিকেলি বেচিছত মিলাবৰ কাৰণে হয়তো এটা ব্যৱস্থা কৰিছিলে যে পানীৰ লেভেলটো কমি গৈছে নেকি। তাত পানীৰ লেভেলটো কমি যোৱাৰ লগে লগে দলৰ স্থায়িত্বটো কমি আহিব। কিন্তু ক্ৰমান্বয়ে পানীৰ লেভেলটো হৈছে কমিছে বুলি আমাৰ অনুমানো কেনেকৈ হয়, যিহেতু যমুনাখন লাহে লাহে শুকাই গৈছে, যমুনাৰ ওপৰত অবাদ বেদখল হৈছে, পুখুৰী পানী শুকাই গৈছে, পানীৰ কোনো পৰিষ্কাৰ পৰিচ্ছন্নতা নোহোৱা হৈছে, গছৰ পাত পৰি তাত হাবি জংঘল হৈ গৈছে লগা লগে। সেইবিলাকক আমি গুৰুত্ব প্ৰদান কৰা নাই এতিয়ালৈকে, বা প্ৰশাসন বা চৰকাৰে সেইবিলাকৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰা নাই। গতিকে আমি ভাবিছোঁ তাৰ এটা ৰিচাৰ্চৰ প্ৰয়োজন আছে। চেণ্ট্ৰেল আৰ্কিঅলজিকেল চাৰ্ভে অফ ইণ্ডিয়াই এই ক্ষেত্ৰত এটা বিহিত ব্যৱস্থা কৰি এইটো কিয় হৈছে, এটা চাইণ্টিফিক ৰিজনটো ইয়াৰ কিবা আছে নেকি, সেইটো কাৰণে চাব লাগিব। কাৰণ প্ৰশাসনে ইয়াত গুৰুত্ব প্ৰদান কৰিব লাগিব আৰু আমিও দল নিৰপেক্ষে নিজাববীয়াকৈ তাত এটা কি বিজ্ঞান সোমাই আছে, তাৰ ছায়েঞ্চটো কি আছে, এতিয়া কিয় তাত কুণ্ডটো দিয়া হ'ল, আজি পাতাল ভৈৰৱ কুণ্ডটো কিয় আজি ইমান দকে 40 মিটাৰ 50 মিটাৰ দত এইটো কিয় আছে, তাৰ কাৰণে ৰিচাৰ্চৰ খুবেই। উত্তৰ ভাৰতৰ নাগৰ মন্দিৰবিলাকত এই বস্তুটোৱে থাকে। এই যে গৰ্ভগৃহ পোৱাৰ আগত এই মাজৰ যিটো ৰং, এই মাজৰ ইয়াৰ অৰ্থ এইটোৱে, এই ৰং গংগা যমুনা বুলি যিটো শিৱৰ ধাৰণা আছিলে, এইটো একদম পুৰণিকালৰ মানুহৰ গতিকে ক'ব পানী আহি দিয়া পুখুৰী পায়, পুখুৰী পৰা নহয় এই বস্তুটো আচলতে দেশত ইমানো নহয়, ইয়াত ডাঙৰ নহয়। ইয়াক কি কৰা আছে গম পাইছে, এই একদম টেকনিকেল কথাটো হ'ল কি, ইয়াৰ পৰা এই বস্তুটো ষ্টিকি হৈ থাকে, ষ্টিকি হৈ থকাৰ কাৰণে ইয়াক হৈ থাকিবলৈ মন্দিৰৰ পৰা এইটো আহিব, সেই কথাটো আহে আৰু এই বতাহটো ইয়াত লাগে। তলৰ যিটো গৰ্ভৰ যিটো বতাহ, সেই গৰ্ভৰ বতাহটো আহি পেলাই কি ইয়াত আহে, সেইটো আমি ধৰিব নোৱাৰোঁ। কিন্তু বেৰমিটাৰত যদি ওলোৱা হয় এইখিনি ওলাব, কোঠাটো ক'লৈকে লাগিব, এইটো পাতল কোঠা, পাতাল কোঠা, তাৰমানে পাতাল মানে কি, একেবাৰে শেষৰখন হ'ল পাতালৰ শেষৰখনো ৰখাটো, গালি গালি যে ৰখাটো বুলি কয়, ইয়াৰ কোনো জোখ মান নাই। আৰু সেইকাৰণে ভৈৰৱকুণ্ড বুলি ক'লে কি হৈছে যে ধ্যান কৰিব লাগে ইয়াতে, আৰু ইটো পিছৰ বস্তু, আৰু এইটো বৰ আয়ুতি মইতো কিনিলোঁ আমিতো কৈছোঁ, সেইটো পিছৰ বস্তু। আৰু এইটো মানে কি কৰা হৈছে, ইচ্ছাকৃত হ'ব পাৰে বা পৰম্পৰাগতভাৱে মই নাজানো, এইটো কিন্তু বন্দী কৰি থোৱা হ'ব। আৰু ইয়াৰ উপৰি মানুহে ভৰি দি কি হ'ল খোজকাঢ়ি গুচি গ'ল। ইয়াত আহোঁ পানী আমাৰ কাষত থকা যমুনাখনৰ লগত ইয়াৰ উন্নত হ'ব। ইয়াত এইটো বস্তু চাব লাগিব, এইটো চিভিল চায়েন্স মানে এইটো বুজি নাই সেই সময়ত যে পানীৰ লেভেলটো কিমান তললৈ গৈছে, যদি পানীৰ লেভেলটো একদম তললৈ গৈছে এই দলবিলাক কিন্তু হৈ গ'ল। আৰু ইকনমিকেলি ভিত্তিত সেই তিনিটা দলৰ লগত সামঞ্জস্য আছে নহয়,
সেইটো বিজ্ঞানৰ দৃষ্টিকোণ ধৰ্মীয় দৃষ্টিকোণটো বেলেগ হ'ব পাৰে সেইটো বেলেগ তাৰমানে এই তালুতে যিটো কৈছিলে আমাৰ যে আজি তালে দিয়া হৈছে পলাই কিবা কিবি পানী ঢালি চাইছে মই সিহঁতক কৈছোঁ নাই মই পানী পানী ওলাই নাহে তাৰে তাত মই দিছিলোঁ তালে লিংক আছে চাওঁ জুমাইছে নাই সেইটো আউটাৰ চিষ্টেম আৰু এটা পাছপোৰ্ট দহ গাঁটা আছে ভেকচিন সেইটো মিলি ৰ এতিয়া কেছটো কিয় গম পাই নাপায় এইটো আগৰ দিনত সেই তালে যাবলগীয়া একচেপ্ট পূজাৰী আৰু একচেপ্ট কিং যিমান মানুহ আহে সব ইয়াত থাকে সেইটো মন্দিৰৰ নিয়ম আজিকালি আমাৰ কি কৰা হ'ল একদম গৰ্ভকুণ্ডত গৈ কুণ্ডত গৈ মূৰ ঘূৰাই দিয়ে এইটো মূৰ ঘূৰাই মানে মানুহজনে কথা নামি দিয়া নাই মোৰ কথাটো হ'ল কি আৰু এই বস্তুটো ইয়াৰ একদম পুৰণা মানুহ শুনিলে কবি এনেকৈ পানীটো বৈ আহি পেলাই ইয়াত পায় ইয়াত গোট খায় আৰু ইয়াৰ পৰা পুখুৰীৰ পৰা পানী দিয়া কোমল কুণ্ডত পানী দিয়া নিয়ম নাই নহয় এইটো এই হিমাটো ঘূৰাই উঠি দিয়াৰ আমাৰ কাৰণে হ'ব এইটো এতিয়া কি বুলি কওঁ এইটো এতিয়া কি বুলি কওঁ ভৈৰৱকুণ্ড ভৈৰৱকুণ্ড যে তাত টাইলছ লগাই দিয়া হ'ল মিনিমাম 8 ইঞ্চি 9 ইঞ্চি 10 ইঞ্চিলৈকে ঢেলাই দিয়া হৈছিল তাত যিহেতু কাছ পিঠি আছিলে সমান কৰিবলৈ যাতে 10 ইঞ্চিলৈকে ঢেলাই সেই ঢেলাইটো আঁতৰাই থাকোঁতে সেই নতুনকৈ স্থাপন কৰা আজি 10-15 বছৰ আগত স্থাপন কৰা সেই লিংগখিনি অট'মেটিকেলি তাৰ পৰা এৰাই গৈছে কাৰণ তাত ওপৰতহে লগাই থোৱা আছিলে তাৰ এইটো এতিয়া ইতিহাস নহয় নহয় গতিকে সেইটো তাৰ পৰা আঁতৰাই দিছে পূজা অৰ্চনা কিবা চলি থাকিব তাত কোনো হেৰি নাই বাধা নাই পূজা নিৰীক্ষণ কৰি চলিব আৰু এটা কথা কৈছোঁ যে আহক শিৱদৌল আপোনালোকে এটা কথা নিৰীক্ষণ কৰিব যিহেতু আপুনিও এজন বুৰঞ্জীৰ ছাত্ৰ আপুনি বুৰঞ্জী অধ্যয়ন কৰিছে বহুখিনি আপুনি কাম কৰিছে গতিকে আপোনালোকেও এটা কথা অসমৰ ৰাইজক জনালে ভাল হ'ব যে আপোনালোকে চাওক যে তাত আমি যেতিয়া টাইলছ আৰু ঢেলাইটো যেতিয়া আঁতৰাই দিছোঁ আঁতৰাই দিয়া মানে তাত যিটো জেকাৰ ভাৱ ৱালবিলাক যিটো তিৰিহে লগালগ নাইকিয়া হৈছে দেৱালৰ জেকা ভাৱ নাইকিয়া হৈছে এতিয়া ধুনীয়া সুন্দৰভাৱে সেই কামটো চলি আছে ৰাইজক জনাব বিচাৰিছোঁ যে বিশ্ব ঐতিহ্য হিচাপে এই সম্পদকেইটা ঘোষণা কৰাৰ ক্ষেত্ৰত চৰকাৰৰ যি প্ৰচেষ্টা সেই প্ৰচেষ্টাক আমি শলাগিব লাগিব যিহেতু এটা অসমীয়া ৰাইজৰ আৱেগ অনুভূতিৰ কথা আছে শিৱসাগৰ ৰাইজৰ আৱেগ অনুভূতিৰ কথা আছে তাৰ লগে লগে সেইবিলাক কৰিবলৈ যাওঁতে হয়তো ক'ৰবাত এপদ দুপদ বস্তু ইফাল সিফাল হওঁতে যদি কোনোবাই ভাবিছে যে ধৰ্মীয় অনুভূতিক কোনোবাই আঘাত কৰিছে নেকি মই আপোনালোকৰ মাধ্যমেৰে জনাইছোঁ যে ইয়াত কোনো কাৰণত ধৰ্মীয় অনুভূতিক আঘাত কৰিব পৰা নাই বা ধৰ্মীয় অনুভূতিক আঘাত কৰিব বিচৰাও নাই কাৰণ সেইটো চেঞ্চত কামবিলাক কৰা হোৱা নাই কেৱল সম্পদটো সংৰক্ষণৰ ক্ষেত্ৰত ঐতিহ্যটো সংৰক্ষণৰ ক্ষেত্ৰত আৰু বিশ্ব ঐতিহ্য স্থান পোৱাৰ ক্ষেত্ৰতহে এই ব্যৱস্থাটো কৰা হৈছে কাৰণ বিশ্ব ঐতিহ্য স্থান পোৱাৰ লগে লগে এটা ইকনমিকেলি ডেভেলপমেণ্টৰ কথাটো আহি যাব কাৰণ আপোনালোকে চাওক যে কাজিৰঙাখন আজি বিশ্ব ঐতিহ্য এতিয়া কাজিৰঙালৈ হাজাৰ হাজাৰ লাখ লাখ পৰ্যটক আহে বাহিৰৰ পৰা আজি কাজিৰঙাৰ আশে পাশে যি আশে পাশে থকা সেই নিবনুৱাসকল সেই কাজিৰঙাখনক ঘিৰাই লৈ জীয়াই আছে কোনোবাই এন জি অ' খুলি জীয়াইছে কোনোবাই গাড়ী চলাই জীয়াইছে কোনোবাই হোটেল বিজনেছ কৰিছে সেইবোৰ জীয়াইছে কিন্তু আমি ভাবিছোঁ যে 555টা ঐতিহাসিক মনুমেণ্ট থকাৰ এই অভিভক্ত শিৱসাগৰ জিলা আজি পৰ্যন্ত ইয়ালৈ টুৰিষ্ট নাহে বাহিৰৰ টুৰিষ্টসকল নাহে কাজিৰঙাৰ পৰা গুচি যায় যদি ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে যদি আমি এই শিৱদৌল দেৱীদৌল বিষ্ণুদৌলক যদি আমি নিব পাৰোঁ আৰু নিয়াৰ থল আছে আৰু নিয়াৰ সম্পূৰ্ণ বিজ্ঞানসন্মত যুক্তি আছে নিয়াৰ পাছত ইয়াত যেতিয়া বিশ্ব ঐতিহ্য হ'ব মই ভাবোঁ দেখি বিদেশী পৰ্যটকসকল ইয়ালৈ আহিব আৰু দেখি বিদেশী পৰ্যটকসকল অহাৰ লগে লগে এইটো আমি পৰ্যটকৰ হাব কৰিব পাৰিম আৰু পৰ্যটকৰ হাব হোৱাৰ লগে লগে উঠি অহা নিবনুৱাসকল উঠি অহা যুৱক যুৱতী ইয়াৰ পৰা বহুখিনি লাভৱান হ'ব আৰু তেখেতলোকে কি কৰিব পাৰে কোনোবাই গাড়ী চলাই হওক কোনোবাই পৰ্যটকৰ লগত থাকি হওক কোনোবাই আমাৰ ভাষাৰ আদান প্ৰদানৰ ক্ষেত্ৰত সহায় কৰি হওক বা কোনোবাই হোটেল বিজনেছ কৰি হওক সকলোৱে এটা অৰ্থনৈতিকভাৱে স্বাৱলম্বিতা দিশটো ইয়াৰ লগত জড়িত হৈ আছে মই সেইকাৰণে আপোনালোকক কৈছোঁ আহক আমি শিৱসাগৰখন পৰ্যটন নগৰী হিচাপে গঢ়ি তোলাৰ ক্ষেত্ৰত পৰ্যটনৰ হাব হিচাপে গঢ়ি তোলাৰ ক্ষেত্ৰত অৰ্থনৈতিক স্বাৱলম্বিতাৰ দিশটোক উন্নতি কৰাৰ ক্ষেত্ৰত উঠি অহা নৱপ্ৰজন্ম সুৰক্ষিত ভৱিষ্যতৰ স্বাৰ্থত এইটো বিশ্ব ঐতিহ্য ক্ষেত্ৰ ঘোষণা কৰাৰ কাৰণে আমি সকলোৱে আমি হাত উজান দিওঁ প্ৰশাসনক চৰকাৰক অসম চৰকাৰ কেন্দ্ৰীয় চৰকাৰক আমি সকলোকে সহায় সহযোগ কৰোঁ দৌল উন্নয়ন সমিতিক আপোনালোকে সহায় সহযোগ কৰক যাতে আমি আপোনালোকৰ মনৰ আশাটো আমি পূৰণ কৰিব পাৰোঁ বিশ্ব ঐতিহ্য হিচাপে এই সম্পত্তিটা ডিক্লেৰেশ্যন কৰি সম্পদটো সম্পদ হিচাপে ৰাখি ইতিহাসটো বিকৃত নকৰাকৈ যাতে আমি উঠি অহা নৱপ্ৰজন্মৰ কাৰণে চানেকি ধৰি ৰাখিব পাৰোঁ তাৰ কাৰণে মই আপোনালোকৰ
নমস্কার জানাইছো আপোনালোক আহক শিবদৌল আহক যদি আমাৰ কোবাৰ ভুল কুটি ৰৈ গৈছে আপোনালোকে আঙুলিয়াই দিয়ক যদি কোবাৰ আমাৰ আমি অজানিতে যদি দৌল উন্নয়ন সমিতিয়ে কোবাৰ ভুল কৈছো বা প্ৰশাসন হওক আইকলিকা সার্ভ অফ ইণ্ডিয়া হওক কেন্দ্ৰীয় চৰকাৰ হওক যদি দুখাইছে আমি নিশ্চয় সেইবিলাক শুধৰাবলৈ চেষ্টা কৰিম মোৰ নাম হৈছে বসন্ত গগৈ মই টাই আহোম ছাত্র সন্থার কেন্দ্রীয় সমিতির কার্যকরী সভাপতি হওয়ার উপরেও মানে দল উন্নয়ন সমিতির সম্মানীয় সম্পাদক মানে সকলকে কোথাও যদি আমার ফল বা কিনা ভুলভ্রান্তি হয়েছে কোবা যদি আপনাদের আঘাত পাইছে আমি আপনার ক্ষমা প্রার্থী কিন্তু আমি কোথাও যে আমি রাইজর আবেগ অনুযায়ী আমি আঘাত নিয়ে কামবিল করা নাই কেবল ঐতিহ্যটো ঐতিহ্য হিসাবে ধরে রাখার স্বার্থ আর সভ্যতা সংস্কৃতি উঠি অহা নবপ্রজন্মর কারণে এই দিয়ার স্বার্থত আমি এই কামবিল করেছো আমার সহযোগিতা ধন্যবাদ।